আহি আছে পঞ্চায়ত ছিজন থ্ৰী। এই ৱেব ছিৰিজৰ প্ৰথম আৰু দ্বিতীয়টি ছিজনৰ পাছতে দেখিবলৈ পোৱা গৈছে যে পঞ্চায়ত ছিজন থ্ৰীৰ সংগীতৰ সৈতে জড়িত হৈ আছে অসমৰ এগৰাকী সুযোগ্য সন্তান। কোন এগৰাকী সংগীত শিল্পী? লগতে এখন ব্লক বাষ্টাৰ চিনেমা আহি আছে কলকি 2898 AD, আৰু চিনেমাখনত দেখিবলৈ পোৱা গৈছে দক্ষিণৰ ছুপাৰষ্টাৰ প্ৰভাসক। প্ৰভাসৰ চৰিত্ৰটো কি তথা তেওঁ যিখন বাহন চলাইছে সেই বাহনখন এতিয়া বিশেষ চৰ্চা লাভ কৰিছে। লগতে কান চলচ্চিত্ৰ মহোৎসৱৰ খবৰ জনাব বিচাৰিছোঁ। প্ৰথমবাৰৰ বাবে ভাৰত আৰু ভিয়েটনামৰ মাজত কলাবৰেশ্যনেৰে এখন নতুন চিনেমা আহি আছে, যিখন চিনেমাত ভাৰতীয় অভিনেতা অভিনেত্ৰীৰ লগতে ভিয়েটনামৰ এগৰাকী জনপ্ৰিয় অভিনেত্ৰীয়ে অভিনয় কৰা দেখিবলৈ পোৱা গৈছে। লগতে আন এটা বিনোদন জগতৰ খবৰ আছে, কি এই খবৰকেইটা চাওঁ। পঞ্চায়ত ছিজন 1 আৰু 2ৰ পাছত এইবাৰ ছিজন 3টো সংগীত কৰিছে অসমৰ সন্তান অনুৰাগ শইকীয়াই। ছিজন 3ত অন্তৰ্ভুক্ত হৈ থকা 5টা গীত ক্ৰমে আসমান ৰুথা, হিন্দকা সিতাৰা, এক কাহানী, খোৱাব, পঞ্চায়ত গীতকেইটিৰ সংগীত কৰিছে অনুৰাগ শইকীয়াই। এতিয়া মিউজিক প্লেটফৰ্মত শ্ৰোতাসকলে শুনিবলৈ পাব এই গীতকেইটি। দক্ষিণৰ ছুপাৰষ্টাৰ প্ৰভাস অভিনেতাগৰাকীৰ ফেনসকলৰ বাবে কালিৰ দিনটো আছিল বিশেষ, কিয়নো অভিনেতাগৰাকীৰ আহিবলগীয়া চিনেমা কলকি 2898 AD-ৰ প্ৰমোশ্যনৰ সময়ত এক ব্যতিক্ৰমী ৰূপত তথা এখন বিশেষ বাহনত দেখা গ'ল প্ৰভাসক, যাৰ নাম দিয়া হৈছে বুজ্জি। ফিউচাৰিষ্টিক লুক থকা এই বাহনখনত উঠি ৰোমাঞ্চকৰ এণ্ট্ৰি মৰা দেখা গ'ল। ৰোমাঞ্চকৰ কথা যে বাহনখন নিৰ্মাণ কৰা হৈছে ভাৰতত। নাগ অশ্বিনৰ এই চিনেমাখনত ভৈৰৱ চৰিত্ৰটি ৰূপায়ণ কৰা প্ৰভাসৰ লগতে চিনেমাখনত দেখিবলৈ পোৱা যাব দীপিকা পাডুকন, অমিতাভ বচ্চন আৰু কমল হাসানক। 27 জুনত ছবিগৃহলৈ আহি আছে কলকি 2898 AD। চলচ্চিত্ৰৰ ক্ষেত্ৰত ভাৰত আৰু ভিয়েটনামৰ মাজৰ প্ৰথমটো কলাবৰেশ্যন লাভ ইন ভিয়েটনাম। 77 সংখ্যক কান চলচ্চিত্ৰ মহোৎসৱত চিনেমাখনৰ ফাৰ্ষ্ট লুক মুকলি কৰা হৈছে। চিনেমাখনত অভিনয় কৰিছে শান্তনু মাহেশ্বৰী, অভিনীত কৰাৰ লগতে জনপ্ৰিয় ভিয়েটনামৰ অভিনেত্ৰী খা নাগানে। এয়া আছিল বিনোদন জগতৰ কেইবাটাও শেহতীয়া খবৰ। এতিয়া আমি পোনে পোনে যাব বিচাৰিছোঁ ষ্টুডিঅ'ৰ মজিয়ালৈ।